পিতৃৰ পদাঙ্ক অনুসৰণ কৰি আৰ এছ এছলৈ তেওঁ, আৰ এছ এছৰ পৰা মন্ত্ৰীলৈ। সপোন খেদি ভাল পোৱা ল'ৰাজন আজি এগৰাকী মন্ত্ৰী। সমালোচনায়ো পথভ্ৰষ্ট কৰিব নোৱাৰে তেওঁক। অসমৰ নগৰক নতুন ৰূপ দিয়াৰ পৰিকল্পনা তেওঁৰ। কোন হ'ব জলসিঞ্চন আৰু জেমছৰ পৰৱৰ্তী মুখ্য অভিযন্তা? শুনক বিভাগীয় মন্ত্ৰী অশোক সিংঘালৰ মুখেৰে। 1985 চনৰ পৰা মুখ্যমন্ত্ৰীৰ পৰিয়ালৰে ঘনিষ্ঠতা তেওঁৰ। মুখ্যমন্ত্ৰীৰ পৰিয়ালৰে কেনেকৈ হৈছিল ঘনিষ্ঠতা? মন্ত্ৰী অশোক সিংঘালৰ বহু নজনা কথা। মুখ্য পৰিচালন সম্পাদক দিগজ্যোতি লহকৰৰ সৈতে দোষুদিশ। মঙলবাৰে নিশা 7:30 মিনিটত।